হৃদয়ৰ তুমি এটি মিঠা অনুভৱ। তোমাৰ পৰশত জীপাল হয় গছ লতিকাৰে ভৰা সেউজীয়া সুন্দৰ ধৰণী। তুমি লৈ আহা অসমীয়া নৱবৰ্ষৰ নতুন ৰেঙনি। তুমি এটি মিঠা অনুভৱ আৰু এটি মিঠা অনুভূতি। ঢোল পেঁপা বাঁহীৰ মাতে গৰজি উঠে গাঁৱে ভূঞে চহৰে নগৰে আৰু ভাহি আহে সুমধুৰ গীতৰ সুৰ এই সুন্দৰ অসমখনি। তুমি এটি মিঠা অনুভৱ আৰু এটি মিঠা অনুভূতি। তুমি ৰঙীন কৰিব খোজা সকলোৰে হৃদয়, বান্ধোন দিব খোজা আন্তৰিকতাৰ ইজন সিজনৰ। তুমি এটি মিঠা অনুভৱ আৰু এটি মিঠা অনুভূতি। কিন্তু আজি চাৰিওফালে দেখোন নিৰ্জনতা, মাথো নিৰ্জনতা। আজি দুহাত মেলি আদৰিব পৰা নাই আমি। দুখ নকৰিবা, অভিমান নকৰিবা। তুমিতো জানাই কি পৰিস্থিতি আজি আই ধৰিত্ৰীৰ।